Hello guys, আজি ডেট হৈ গ'ল 15 ফেব্ৰুৱাৰী, টাইম 9:07। আজি মই আপোনালোক ভিডিঅ' এটা দেখাম, মানে প্ৰি মাৰ্কেট ওপেন সেশন হয় 9টাৰ পৰা 9:08 লৈকে, 8-9 লৈকে হয়। এই প্ৰি মাৰ্কেট ওপেন ক'ত হয় আৰু কেনেকৈ হয় মই তাক দেখাম আজি। তাৰপিছতে আমি ট্ৰেড কৰিম। প্ৰি মাৰ্কেট ওপেনৰ কাৰণে আপুনি nse.com তাত যাব লাগিব। আপুনি nse.comত গৈ এনেকৈ খুলিব। nse.comত যোৱাৰ পিছত লাইভ মাৰ্কেট বুলি মাৰ্কেটত যোৱাৰ লগে লগে প্ৰি অপেন মাৰ্কেট এনেকৈ ওলাব। তাত যোৱাৰ পিছত দেখিছে নহয়, আদানী এণ্টাৰপ্ৰাইজ আজি 2% গেপ আপ খুলিছে। HDFC বেংক 1.2% গেপ আপ। এইখিনি কিমান আপ ডাউনৰ ওপৰত খুলিছে সেইটো দেখাব মানে। আৰু এপ'ল' হস্পিটেল 3% ডাউন আজি। HDFC 1.4% ডাউন। তো সঠিক ৰিজাল্টটো 9-10 মানত ওলাই যাব। 9:10 আৰু 9:10 কোনটো ষ্টক কিমান গেপ আপ খুলিছে, কিমান গেপ ডাউন খুলিছে। অকণমান টাইম ৱেইট কৰিব লাগিব। প্ৰি মাৰ্কেট ওপেন চাব হ'লে আপুনি nse.com neseindia.com তাত গৈ লাইভ প্ৰি মাৰ্কেট ওপেন ইয়াতে গৈ চালে হ'ল। যদি প্ৰথম খোলে নহয় nse.com nse india nse india nse india যোৱাৰ পিছত ইয়াত গ'লে এই ওপৰত যে আছে অল ৱেবছাইটত গৈ এইটো nse.comত ইয়াত গ'লে অলত গ'লে লাইভ প্ৰি মাৰ্কেট ওপেন। প্ৰি মাৰ্কেট ওপেনত এতিয়া 9 হৈ গ'ল ন। এতিয়া প্ৰি মাৰ্কেট বন্ধ হ'ল। আৰু আদানী এণ্টাৰপ্ৰাইজ 1.7% গেপ আপ, আইচা মটৰ 0.86% গেপ আপ। আৰু গেপ ডাউন খুলিছে এপ'ল' হস্পিটেল 2.3%, হিন্দুস্তান ইউনিলিভাৰ 1.1% গেপ ডাউন। ইয়াতে গৈ প্ৰি মাৰ্কেট চাব পাৰে। আৰু তাৰ উপৰিও nse.comত এইটো এডভান্স আৰু ডিক্লাইন। এডভান্স হ'ল মানে আজিৰ ষ্টক 30 মানে নিফটি 50 30টা এডভান্স মানে আপছাইডত আছে, আৰু ডিক্লাইন মাৰিছে 20। আৰু এই তললৈ গ'লে আপুনি নিফটি 50 গেইনাৰ আৰু লুজাৰ এইকেইটা দেখিব। কালিৰ গেইনাৰকেইটা হ'ল UPL, ITC, ৰিলায়েন্স, আদানী এণ্টাৰপ্ৰাইজ, আদানী পোৰ্ট। আৰু লুজাৰকেইটা হ'ল এপ'ল' হস্পিটেল, আইচা মটৰ এনেকৈ। ইয়াতে গৈ চাব পাৰে আৰু এইকেইটা বাচিও আপুনি ট্ৰেড কৰিব পাৰে। আৰু অলৰেডি পিছত ভিডিঅ' মাৰ্কেট ওপেন হ'ব, আপোনাক লাইভ ট্ৰেড কৰি আপোনাক দেখাম বাৰু।